ছাত্ৰ-ছাত্ৰীসকল তোমালোক যদি কোনোবাই প্ৰশ্ন কৰে যে কোনোবা এটা সংখ্যাৰ স্কয়াৰ নাম্বাৰ কি তোমালোকে হয়তো সহজে উত্তৰ দিব পাৰা সাপোজ তোমালোকক 5 ৰ স্কয়াৰ নাম্বাৰ হদিলে তোমালোকে ক'ব যে 5 ৰ স্কয়াৰ নাম্বাৰ 25 কাৰণ স্কয়াৰ নাম্বাৰ উলিয়াটো অতি সহজ যেটো স্কয়াৰ নাম্বাৰ উলিয়াবলে তাক সমান সংখ্যা এটাৰে পূৰণ কৰিলে তাৰ স্কয়াৰ নাম্বাৰ ওলাই যায় ঠিক তেনেদৰে আমাক যদি যিকোনো সংখ্যাৰ স্কয়াৰ নাম্বাৰ হদে তেতিয়া হলে আমি অতি সহজে স্কয়াৰ নাম্বাৰ কৈ দিব পাৰো কিন্তু কথাটো তেতিয়া অকমান জটিল হৈ পৰে যেতিয়া আমাক স্কয়াৰ ৰুট নাম্বাৰৰ প্ৰয়োজন হয় তাৰ মানে কথাটো কি ধৰি লোৱা আমাক যদি কোনোবাই 625 ৰ স্কয়াৰ ৰুট নাম্বাৰ হদে বা যিকোনো সংখ্যাৰ স্কয়াৰ নাম্বাৰ স্কয়াৰ ৰুট যদি আমাক হদে তেতিয়া হলে আমাৰ অকণমান সমস্যা হয় কেতিয়াবা সেই কাৰণে আমি আজি এই ভিডিওটো কি শিকিম স্কয়াৰ ৰুট নাম্বাৰ যিকোনো সংখ্যাৰ স্কয়াৰ ৰুট নাম্বাৰ কেনেকৈ উলিয়াব পাৰি সেই কথাটো ঠিকো বলা আজি ভিডিওটো আৰম্ভ কৰো এতিয়া আমি এটা সংখ্যা লৈ লওঁ আৰু এই সংখ্যাটোক আমাৰ দীঘল নিয়মৰ হৰণ পদ্ধতিৰে আমি কি ধৰণে অতি সহজে স্কয়াৰ ৰুট নাম্বাৰ উলিয়াব পাৰো আজি আমি স্টেপ বাই স্টেপ শিকিম আমি 625 টা সংখ্যা লৈ লৈছো আৰু আমি কেনেকৈ ইয়াৰ স্কয়াৰ ৰুট নাম্বাৰ উলিয়াম হৰণৰ দ্বাৰা হৰণ অংকৰ দ্বাৰা তাক কৰাৰ আগতে আমি কেইটামান কথা জানি লওঁ আহা যে আমি 1 ৰ পৰা 9 লৈকে আমাৰ স্কয়াৰ নম্বৰখিনি আমি ইয়াত লিখি লওঁ এইখিনি হয়তো তোমালোকে নিশ্চয় জানা যে 1 ৰ স্কয়াৰ নাম্বাৰ 1 2 স্কয়াৰ নাম্বাৰ হৈছে 4 ঠিক 3 স্কয়াৰ নাম্বাৰ হৈছে 9 4 স্কয়াৰ নাম্বাৰ হৈছে 16 5 ৰ স্কয়াৰ নাম্বাৰ হৈছে 25 6 স্কয়াৰ নাম্বাৰ হৈছে 36 7 ৰ স্কয়াৰ নাম্বাৰ হৈছে 49 8 ৰ স্কয়াৰ নাম্বাৰ হৈছে 64 9 ৰ স্কয়াৰ নাম্বাৰ হৈছে 81 এইখিনি কথা তোমালোকে জানা এতিয়া আমি যেটো সংখ্যাৰ স্কয়াৰ ৰুট নাম্বাৰ উলিয়াব যাম তাক প্ৰথমে আমি পেয়াৰ বনাম প্ৰথমে আমি ইয়াৰ এটা পেয়াৰ বনালো তাৰ পিছত চোৱা এটো 6 টো অকলহৰীয়া হৈ গল সিঙ্গল হৈ গল তাক পেয়াৰ বনাবলৈ একো লগত সংখ্যা নাই কোনো কথা নাই তাক আমি সিঙ্গল কে ৰাখি দিলো প্ৰথম কামটো আমি কি কৰিলো ইয়াক পেয়াৰ বনালো এতিয়া আমি কি কৰিম আকৌ পুনৰ বাও ফালৰ পৰা আমি যেটো এটো 6 আছে নেক্সট পেয়াৰটো আছে আমাৰ 25 এতিয়া আমি কি কৰিব লাগিব প্ৰথমে 6 টোক ভাগ দিবলৈ চেষ্টা কৰিব লাগিব এতিয়া তোমালোকে এই স্কয়াৰ নাম্বাৰ লিষ্টখনলৈ মন কৰাচোন ইয়াত চোৱা তোমালোকে এটো মন কৰা যে 6 টো কোনোবা নাম্বাৰৰ স্কয়াৰ নাম্বাৰ নেকি এক নম্বৰ কথা যে আমাৰ এই যে 1 2 3 ইয়াৰ 6 টো কোনোবা সংখ্যাৰ স্কয়াৰ নাম্বাৰ হয় নেকি এতিয়া সো আমি যদি লিষ্টখন চাও দেখিলো যে ইয়াত আমি 6 টো ডাইৰেক্টলি স্কয়াৰ নাম্বাৰ হিচাপত নাই তাৰ মানে আমি যদি 2 টো লওঁ 2 2 গুণ 4 হৈ গল আৰু 3 টো ললে 3 3 গুণ 9 হৈ গল গতিকে আমাক লাগে 6 যেটো আমি ডাঙৰ সংখ্যা 9 লব নোৱাৰো গতিকে আমি কি কৰিব লাগিব এই 4 টো লব লাগিব তেতিয়া 4 টো কাৰ স্কয়াৰ নাম্বাৰ 2 স্কয়াৰ নাম্বাৰ কথাটো মন ৰাখিবা যে যেহেতু আমি 6 নেপালো ইয়াত বিচাৰি 6 তকে সৰু কি আছে 4 আছে আৰু 6 তকে ডাঙৰ 9 আছে 9 টো যেহেতু ডাঙৰ হৈ যায় আমি হেকানে হেতু নললো আমি কি কৰিলো 6 কাষতে থকা সৰু সংখ্যাটো লৈছো হেতু হৈছে 4 আৰু 4 কাৰ স্কয়াৰ নাম্বাৰ 2 স্কয়াৰ নাম্বাৰ সেই কাৰণে আমি কি কৰিছো প্ৰথমে আমি ইয়াক 2 ৰে ভাগ কৰিব লাগিব আমি কি কৰিলো ইয়াক 2 2 গুণ 4 কৰিলো এতিয়া আমি বিয়োগ কৰি দিও যদি আমি বিয়োগ কৰি দিও 6 পৰা 4 গুচি গলে থাকিব 2 তাৰ পিছত আমি কি কৰিম এই যেটো পেয়াৰ ইয়াত সিঙ্গল কে নানামে কিন্তু পেয়াৰ আমি বনাই লৈছিলো হেকানে পেয়াৰ হিচাপতে নামিব আমি 25 টো তললে নমাই আনিলো এটা টোটাল নাম্বাৰ হৈ গল আমাৰ 225 নেক্সট স্টেপটো তোমালোকে খুব সাৱধানে আৰু মনে চাবা এতিয়া আমি কি কৰিছিলো 2 ৰ লগত 2 পূৰণ কৰিছিলো অৰ্থাৎ আমাক ইয়াত ভাগফলৰ ৰূপত কি আছে ওপৰত 2 আছে ওপৰত যেটো সংখ্যা আছে তাৰ দুগুণ এতিয়া আমাৰ 2 আছে আমি ইয়াত দুগুণ কৰি ললো 2 2 গুণ 4 কৰি এইখিনি পাতি ললো প্ৰথম মন ৰাখিবলগীয়া কথাটো কি হল যেটো আমাৰ ভাগফল আমি প্ৰথম আছে ভাগফলৰ সংখ্যাটো দুগুণ কৰি আমি এইখিনিত পাতি ললো নেক্সট এতিয়া এই 4 ৰ কাষত আমি এনেকুৱা এটা সংখ্যা পাতিব লাগিব যেটো সংখ্যাই নাপাতো কিয় একেটা সংখ্যাকে পুনৰ ইয়াৰ লগত পূৰণ কৰি আমি কি কৰিবলৈ 225 পাও নেকি চাব লাগিব যদি পাও আমি 225 এ পাতিম যদি নাপাও তাতকৈ সৰু সংখ্যা এটা পাতিবলৈ চেষ্টা কৰিব লাগিব এতিয়া যদি উদাহৰণস্বৰূপে তোমালোকে এইখিনি
3 পাতা তেতিয়াহলে এক্স্যাক্টলি কি কৰিব লাগিব 3 ৰে পূৰণ কৰিব লাগিব আকৌ এখিনি যদি তোমালোকে 4 পাতা তেতিয়াহলে কি কৰিব লাগিব ইয়াক 4 ৰে পূৰণ কৰিব লাগিব কথাটো বুজি পাইছা নে কি ক'বলৈ চেষ্টা কৰি আছো তেতিয়াহলে আমাক লাগে কিমান 225 লাগে আৰু তোমালোকে সোয়া ইয়াত যদি আমি 5 পাতি দিও এতিয়া সংখ্যাটো কিমান হৈছে 45 হৈছে গতিকে 45 ৰ লগত 5 তাৰমানে আমি এখিনি 5 সংখ্যাটো পাতি লৈছিলো গতিকে পুনৰ 5 ৰে ইয়াক গুটিটোকে পূৰণ কৰিব লাগিব অৰ্থাৎ আমি যদি ইয়াক 5 ৰে পূৰণ কৰি দিও 5 ৰে পূৰণ কৰিলে কিমান পাই যাম আমি 225 পাম তাৰ পিছত আমি এটো যদি বিয়োগ কৰি দিও তেতিয়াহলে কি হ'ব 0 হ'ব তাৰ মানে 625 ৰ স্কয়াৰ ৰুট কিমান 25 অলপ টান লাগিছে সাগে নেক্সট আমি আৰু 2-3টা মান উদাহৰণ চাই লওঁ ফটাফট এতিয়া আমি পুনৰ দুটা সংখ্যা লৈছো আমি এটাটাকে ইয়াক কেনেকে স্কয়াৰ ৰুট নাম্বাৰ উলিয়াব পাৰিম চাম প্ৰথম কামটো কি হ'ব আমি পেয়াৰ বনাই ললো তাৰ পিছত আমি কি কৰিব লাগিব এতিয়া আমি এই স্কয়াৰ নাম্বাৰ লিষ্টখনত চাব লাগিব যে ডাইৰেক্টলি কৰবাত 47 পাই নেকি আমি যদি চাও ইয়াত ডাইৰেক্টলি 47 কতো নাই 47 কে ডাঙৰ 49 আছে তাতকে ডাঙৰ আৰু তাতকে সৰু কি আছে 36 আছে গতিকে যেহেতু আমাক ডাঙৰৰ প্ৰয়োজন নাই গতিকে আমি কি কৰিব লাগিব সৰুটোকে লম সৰু সংখ্যাটো কি 36 কাৰ স্কয়াৰ নাম্বাৰ 6 স্কয়াৰ নাম্বাৰ তেতিয়াহলে আমি কি কৰিব লাগিব প্ৰথম স্টেপটোত আমি কি কৰিব লাগিব 6 ৰে ভাগ দিব লাগিব 6 ৰে যদি আমি ভাগ দিও তেতিয়াহলে আমি কিমান পাম 36 পাম তাৰ পিছত আমি কি কৰিব লাগিব এতিয়া আমি ইয়াক কৰিম বিয়োগ যদি 47 ৰ পৰা 36 বিয়োগ কৰো তেতিয়াহলে 11 পাম তাৰ পিছত এই নেক্সট পেয়াৰটো নমাই আনিম এতিয়া আমাৰ পিছৰ স্টেপ যাম আমি কি কৈছিলো যে ভাগফলত আমি যেটো সংখ্যা প্ৰথমে পাতিছো ইয়াত 6 আছে তাৰ ডাবল কৰিব লাগিব তাৰ দুগুণ কৰিব লাগিব 6 ৰ ডাবল কিমান হ'ব 12 হ'ব এতিয়া এইখিনিত কি কৰিব লাগিব এনেকটা সংখ্যা পাতিব লাগিব যেটো সংখ্যাৰে নাপাতো কিয় আকৌ একেটা সংখ্যাৰে পূৰণ কৰি আমি এইটো পাই নেকি এইটো মানে 1161 পাই নেকি আমি সেই কথাটো চাব লাগিব এতিয়া চোৱা তোমালোকে যদি ইয়াত 9 পাতা তেতিয়াহলে আমি কি কৰো পুনৰ ইয়াক 9 ৰে পূৰণ কৰিব লাগিব সেই কথাটো কৈছোৱে আমি কি কৰিব লাগিব 9 ৰে পূৰণ কৰি দিব লাগিব আমি এই 9 টো এইখিনি পাতিম আৰু যদি আমি 9 ৰে পূৰণ কৰো তেতিয়াহলে আমি এই 1161 পাই যাম কিমান পাই যাম 1161 পাই যাম আৰু ইয়াৰ পৰা মাইনাস কৰিলে কিমান থাকিব 0 থাকিব ইয়াৰ অৰ্থটো হৈছে কি যে 476 ৰ স্কয়াৰ ৰুট কিমান 69 কথা বুজি পাইছা এতিয়া আমি পিছৰ সংখ্যাটো কৰি চাও কি আছে ইয়াত 12321 আছে আমি হোমফালৰ পৰা পেয়াৰ বনাই আহো 21 বনালো 23 বনালো তাৰ পিছত আমি একটো সিঙ্গল কে ৰাখিব লগা হল কাৰণ পেয়াৰ বনালে তাৰ লগত আৰু সংখ্যা নাই এতিয়া আমি বাওফালৰ পৰা হৰণ দিবলৈ চেষ্টা কৰিম সাম এই সংখ্যাটো কি 1 আৰু আমি এই স্কয়াৰ নাম্বাৰ লিষ্টখনত সাম যে ইয়াত কৰবাত 1 আছে নি আমি ইয়াত 1 দেখিছো আৰু 1 টো কাৰ স্কয়াৰ নাম্বাৰ 1 ৰে স্কয়াৰ নাম্বাৰ গতিকে আমি কিহেৰে প্ৰথমে ভাগ দিম 1 ৰে ভাগ দিব লাগিব আমি 1 ৰে একক দিলু এখিনি এক পাতি দিলু তাৰ পিছত যদি মাইনাস কৰিবলৈ যাও যেহেতু 0 হ'ব গতিকে আমি 0 টো নাপাতো তাৰ নেক্সট পেয়াৰটো নমাই আনিম নেক্সট পেয়াৰ কি আছে 23 আছে তোমরা বুজি পাইছা এতিয়া আমি কি কৰিব লাগিব পিছৰ স্টেপটো কি আছিল ইয়াত 1 আছে গতিকে আমি তাৰ দুগুণ কৰিম বুলি কৈছো 1 ৰ দুগুণ কিমান হ'ব 1 ৰ দুগুণ হ'ব 2 হ'ব নহয় জানো তাৰ পিছত আমি কি কৰিম এতিয়া এইখিনিত এটা আমি এনেকুৱা সংখ্যা পাতিব লাগিব আৰু যেটো একেটা সংখ্যাৰে পূৰণ কৰি আমি ইয়াক হৰণ দিবলৈ চেষ্টা কৰিব লাগিব ইয়াত যদি আমি এক এটা পাতি দিও তেতিয়াহলে কি হ'ব 21 হ'ব আৰু পুনৰ একেৰে হৰণ একেৰে পূৰণ কৰিলে আমি কিমান পাম 21 পাম তাৰ পিছত আমি এটো পুনৰ বিয়োগ কৰিব লাগিব এবাৰ বিয়োগ কৰিলে আমাৰ হাতত কিমান থাকিব 2 থাকিব তাৰ পিছত আমি নেক্সট পেয়াৰটো নমাই আনিলো নেক্সট পেয়াৰটো কিমান আছে 221 আছে এটা ওপৰত কিমান হৈ আছে এবাৰ 11 হল 11 ৰ ডাবল কিমান 11 ৰ ডাবল কিমান হৈছে 22 আমি কি কৰিব লাগিব এখিনি 22 পাতিলো এতিয়া পুনৰ আমি
221 পাবৰ কাৰণে এইখিনিত এনেকুৱা এটা সংখ্যা পাতিব লাগিব যেটো একেটা সংখ্যাৰে পূৰণ কৰিলে আমি 221 পাব পাৰো তেতিয়ালে আমি কি কৰিম ইয়াত যদি এক এটা পাতো পুনৰ একটোক একেৰে পূৰণ কৰিব লাগিব আমি যদি একটোক পুনৰ একেৰে পূৰণ কৰো তেতিয়ালে আমি এই 221 পাই যাম তাৰ মানে আমি কি বুজিছো এইখিনিত আমাৰ এতিয়া লাষ্টত কি হ'ব 0 হ'ব আৰু ইয়াৰ স্কয়াৰ নাম্বাৰ তেতিয়ালে আমি কিমান বুলি ক'ব পাৰিম ইয়াৰ স্কয়াৰ নাম্বাৰ হৈছে 111 111 তিনে সহজ যে খালি আমি এক মূল কেটামান কথা মন ৰাখিলে হ'ল এতিয়া আমি যিমান কিটা স্কয়াৰ ৰুট নাম্বাৰ উলিয়ালো সব এটি পাৰফেক্ট স্কয়াৰ নাম্বাৰ এতিয়া আমি নন পাৰফেক্ট এটা স্কয়াৰ ৰুট উলিয়াবলৈ চেষ্টা কৰো আহা এবাৰ আমি কি কৰিম 17 ৰ স্কয়াৰ ৰুট নাম্বাৰ উলিয়াই চাম এতিয়া চোৱা আমি ইয়াৰ যদি পেয়াৰ বনাও 17 এ হ'ব গতিকে আমি প্ৰথমে এই লিষ্টখনত চাব লাগিব যে কৰবাত 17 আছে নেকি কিন্তু ইয়াত ডাইৰেক্টলি কত 17 নাই 17 ৰ নিয়াৰবাই এটা কি আছে 16 আছে আৰু 16 কাৰ স্কয়াৰ নাম্বাৰ 4 ৰ স্কয়াৰ নাম্বাৰ তেতিয়ালে আমি কি কৰিম প্ৰথম স্টেপটো কি হ'ব আমি 4 ৰে ইয়াক ভাগ দিম 4 4 গুণ 16 হ'ল তাৰ পিছত আমি কি কৰিলো বিয়োগ কৰি 1 পালো এতিয়া পিছৰ কথাখিনি কি কৰিম এটা স্টেপ একে ইয়াৰ ডাবল কৰিব লাগিব 4 আছে 4 ৰ ডাবল কিমান হ'ব 8 আছে 8 হ'ব তাৰ পিছত নেক্সট কি কৰিব লাগিব আমি এতিয়া এখিনি এটা পইণ্ট দিব লাগিব তাৰ পিছত এটা কথা মন কৰিবা পইণ্ট দিয়াৰ পিছত আমি দুটা 0 পেয়াৰ হিচাপত নমাব লাগিব এটো কথা সদায় মনত ৰাখিবা আমি সাধাৰণতে কি কৰিছিলো পইণ্ট দিয়াৰ পিছত এটা শূন্য নমাইছিলো কিন্তু যেতিয়া আমি স্কয়াৰ ৰুট নাম্বাৰ উলিয়াবৰ কাৰণে এনে ধৰণে কৰিম তেতিয়া হলে কিন্তু দুটা 0 নমাব লাগিব পেয়াৰ হিচাপত যেহেতু আমি স্কয়াৰ ৰুট নাম্বাৰ উলিয়াই আছো এতিয়া কি হ'ল 100 হ'ল তাৰ পিছত আমি কি কৰিব লাগিব সেম 8 ৰ লগত এনেকুৱা এটা সংখ্যা এখিনি বহাব লাগিব আৰু একেটা সংখ্যাৰে পূৰণ কৰি আমি 100 বা তাতকে সৰু কিবা পাই নেকি চাব লাগিব আমি যদি ইয়াত 1 পাতি দিও আকৌ 81 ক পুনৰ একেৰে যদি আমি পূৰণ দিও তেতিয়ালে কিমান পাম 81 তাৰ পিছত আমি এইখিনি বিয়োগ কৰি চাও যদি বিয়োগ কৰো তেতিয়ালে কিমান হ'ব 19 হ'ব তে নেক্সট আকৌ কি কৰিম এতিয়া এখিনি কিমান হ'ল 4.1 আমি যদি পইণ্টটো উঠাই দিও তেতিয়ালে আমি সংখ্যাটো কিমানকে ধৰিব পাৰিম 41 হিচাপত 41 হিচাপত ধৰিব পাৰিম তেতিয়া 41 ৰ ডাবল কিমান 41 ৰ ডাবল হ'ব 82 এতিয়া আমি কি কৰিব লাগিব পুনৰ এই 19 ৰ লগত দুটা 0 পেয়াৰ হিচাপত আমি নমাই লব লাগিব এতিয়া আমি চাম যে 82 ৰ লগত এখিনিত এনেকুৱা এটা সংখ্যা বহাব লাগে যেটো সেম সংখ্যাটো পূৰণ কৰিলে আমি হয় 1900 নহয় 1900 ৰ নিয়াৰবাই আমাৰ সংখ্যাটা লাগে আৰু তোমালোকে যদি ইয়াত 2 এটা বহোৱা আকৌ সেম ইয়াৰ লগত 2 পূৰণ কৰি দিয়া তেতিয়ালে কিমান পাবা অলমোষ্ট 1600 something ওলাব 1644 যদি আমি 3 ৰে কৰিম তেতিয়ালে 1900 তকৈ বেছি হৈ যায় গতিকে বেছিটো আমাক লব আমি লব নোৱাৰো তেতিয়া আমি কি কৰিম এটো কৰিম তাৰ পিছত আমি কৰিম বিয়োগ আৰু যদি আমি বিয়োগ কৰি দিও কিমান ওলাব 256 ওলাব এই ধৰণে যদি আমি কৰি গৈ থাকো তেতিয়ালে ওলাই গৈ থাকিব কিন্তু চোৱা যেতিয়া আমাৰ এনেকা নন পাৰফেক্ট স্কয়াৰ ৰুট নাম্বাৰ উলিয়াব দিয়ে তেতিয়া সাধাৰণতে পইণ্টৰ পিছত দুটা যদি আমি ডিজিট উলিয়াই থব পাৰো তেতিয়ালে হৈ যায় আৰু তাতকৈ আৰু বেছি ডিজিট উলিয়াৰ প্ৰয়োজন নাথাকে গতিকে আমি দুটা ডিজিট উলিয়াই এখিনতে ৰৈ দিম অৰ্থাৎ আমাৰ এই 17 ৰ স্কয়াৰ ৰুট নাম্বাৰ কিমান হ'ব 4.12 তেতিয়ালে তোমালোকে এটা কথা বুজি পালা যে এই দীঘল নিয়মৰ হৰণ পদ্ধতিৰে আমি যিকোনো সংখ্যাৰে ই পাৰফেক্টে হক লাগিলে নন পাৰফেক্টে হক আমি অতি সহজে দীঘল নিয়মৰ হৰণ পদ্ধতিৰে এই ট্ৰিক্সখিনি এপ্লাই কৰি আমি যিকোনো সংখ্যাৰে স্কয়াৰ ৰুট নাম্বাৰ উলিয়াব পাৰিম আশা কৰিছো এই ভিডিওটো চোৱাৰ পিছত তোমালোকে যিকোনো নাম্বাৰে স্কয়াৰ ৰুট অতি সহজে উলিয়াই থাকিবা ঠিক আছে তেতিয়ালে ভিডিওটো এখানে সামৰিছো